দেখুন অন্য এটা ভিডিও লৈ তোমালোক স্বাগতম জনালো। আজি ভিডিওটিত তোমালোকক 10ম শ্ৰেণীৰ তিনিচুকীয়া জিলাত অনুষ্ঠিত হৈ যোৱা জেনেৰেল সায়েন্সৰ পিটেষ্ট পৰীক্ষাৰ প্ৰিপাৰেচন দিম তোমালোকক দিম। স্কিপ নকৰাকৈ ভিডিওটি মনোযোগেৰে শুনিবা। টাইম 3 আৱাৰ্স আছে, ফুল মাৰ্কস আছে 90 মাৰ্কস। এতিয়া সবা প্ৰত্যেকটো বস্তুৰ পৰা শুদ্ধ উত্তৰটো বাছি লিখা, বাছি উলিয়াব দিছে আমাক। এটা অপশন দিয়া আছে सोडियम सालफेट प्लस बेरियम सालफेट प्लस सोडियम क्लोराइड। এই বিক্রিয়াটো কি প্ৰকাৰৰ বিক্ৰিয়া সুধিছে তোমালোকক। ওপৰৰ বিক্ৰিয়াটো হল এটা কি বিক্ৰিয়া, অপহৰণ বিক্ৰিয়া, দ্বিঅপহৰণ বিক্ৰিয়া, সংযোজন বিক্ৰিয়া আৰু বিয়োজন বিক্ৰিয়া। ইয়াৰ পৰা শুদ্ধ উত্তৰটো তোমালোকে বাছি ল'ব লাগে। এটা দ্ৰব্যই ৰঙা নীলমাছ নীলা কৰে, ইয়াত pH ৰ মান হ'ব কিমান, 1.594 আছে। একসেবা তলৰ কোনটো ধাতুৱে ঠাণ্ডা পানীৰ সৈতে বিক্ৰিয়া কৰি জ্বলি উঠে, মেগনেছিয়াম, সোডিয়াম, কেলছিয়াম, আইৰণ। কাৰ্বনৰ যৌগ বিউটেনত থকা কাৰ্যকৰীমূলক কাৰ্বক্সিলিক এচিড, এলডিহাইড, কিটন, এলকহল। নিউজিলেণ্ডৰ মতে প্ৰকৃতিত থকা মুঠ মৌলৰ সংখ্যা 20, 63, 56, 58। চেতসাৰ অংশত ভাঙি সৰল শ্ৰেণীলৈ পৰিৱৰ্তন কৰা উৎসেচকবিধ কি। অপচন দিয়া আছে এনাইলেছ, লাইপেজ, পেপচিন, ট্ৰপচিন। ইয়াৰ পৰা শুদ্ধ উত্তৰটো বাছি উলিয়াব লাগে। নেক্সট চাবা, দুটা নিউৰনৰ মাজৰ খালী ঠাইক কোৱা হয় ডেনড্ৰাইট, একচন, চাইনোপেন্স, প্ৰেৰণা। উত্তৰ লেন্সৰ সন্মুখত লক্ষ্যবস্তুৰ স্থান F1 আৰু 2F1 ৰ মাজত হলে প্ৰতিবিম্বটো গঠন হ'ব ফকাছ F2, F2 আৰু 2F2 ৰ মাজত, 2F2 ৰ পৰা আঁতৰত অসীমত। প্ৰবাহ জুখিবলৈ ব্যৱহাৰ কৰা সঁজুলি ভল্টমিটাৰ, কোষ, এমিটাৰ, ওপৰৰ এটাও নহয়। তলত উল্লেখ কৰা কোনখিনিয়ে খাদ্য শৃংখল গঠন কৰে। হাঁহ, মাছ, ছাগলী, ছাগলী, গৰু, হাতী। হাঁহ, ছাগলী, মানুহ। হাঁহ, হেহু, আম। এইবাৰ নেক্সট প্ৰশ্ন এটা তোমালোক আছে বা সেকশন বিৰ প্ৰশ্ন এইকেইটা। মাৰ্বলৰ ৰাসায়নিক সংকেত লিখা, ইয়াত নম্বৰ আছে 2 মাৰ্কছ আছে, 2 মাৰ্কছ কৈ আছে। এচিড আৰু সাৰকৰ বিক্ৰিয়াত কি উৎপন্ন হয়, আটাইতকৈ নমনীয় গুণবিশিষ্ট ধাতুবিধৰ নাম লিখা। এবিধ অসংক্ষিপ্ত বলয়কৰ হাইড্ৰ কাৰ্বনৰ নাম লিখা। সমস্থানিক কি, সমস্থানিক কি, প্ৰতিটো নম্বৰত 2 মাৰ্কছ কৈ আছে। নেক্সট চাবা, তাপবৰ্জী আৰু তাপগ্ৰাহী বিক্ৰিয়া কি, উদাহৰণ দিয়া। চিনেমাটিৰে তৈয়াৰী এখন থালত 1 গ্ৰাম কপাৰ পাউডাৰলৈ গৰম কৰা হ'ল, কপাৰ পাউডাৰখিনি ৰঙৰ কেনে হ'ল। ওপৰৰ পৰ্যবেক্ষণটোৰ এটা সন্তৰিত সমীকৰণ লিখা। নেক্সট চাবা 9 নম্বৰ, সাৰ কাক বোলে, উদাহৰণ দিয়া। নেক্সট চাবা, জলীয় দ্ৰব্যত HCl3, HNO3 ইত্যাদিয়ে কিয় আণবিক ধৰ্ম দেখুৱায়, কিন্তু এলকহল আৰু গ্লুক'জৰ দৰে যৌগৰ দ্ৰব্যই আণবিক ধৰ্ম নেদেখুৱায় কিয়। নেক্সট চাবা, চিনাবাৰ আকৰিকৰ পৰা পাৰা কেনেকৈ আহৰণ কৰিব পাৰি, ৰাসায়নিক সমীকৰণসহ লিখা। এটা উদাহৰণসহ যোগাত্মক বিক্ৰিয়া ব্যাখ্যা কৰা। নেক্সট চাবা, ইথেনৰ ইলেক্ট্ৰন বিন্দু গঠন চিত্ৰ অংকন কৰা, 2 মাৰ্কছ আছে। নাইবা তলৰ যৌগবোৰৰ নাম লিখা, এইকেইটা যৌগৰ কি নাম লিখিব দিছে। নেক্সট চাবা, টাবাৰেনৰ মৌলসমূহৰ শ্ৰেণী বিভাজনৰ সীমাবদ্ধতাবোৰ লিখা, 2 মাৰ্কছ আছে। মানুহৰ পাকস্থলীত হোৱা পাচন প্ৰক্ৰিয়াটো বৰ্ণনা কৰা। নেক্সট চাবা, স্বপোষিত পুষ্টি আৰু পৰিপোষিত পুষ্টিৰ মাজৰ দুটা পাৰ্থক্য লিখা, 2 মাৰ্কছ আছে। নিউৰনৰ এটা চিহ্নিত চিত্ৰ অংকন কৰা। উচ্চ চাপৰ জীৱই কিয় পুনৰ জীৱন পদ্ধতিৰে নতুন জীৱৰ সৃষ্টি কৰিব নোৱাৰে, কাৰণ দৰ্শোৱা। নাইবা প্ৰজনন প্ৰক্ৰিয়াত DNA প্ৰতিলিপিৰ আৱশ্যক की नेक्स्ट आर्जित चरित्र और वंशानुक्रमिक चरित्र मजर पार्थक्य लिखा मार्क्स आस टू मार्क्स प्रतिहरणांक संख्या लिखा काछर प्रतिहरणांक 1.5 यार अर्थ की नेक्स्ट चाबा दृष्टिर भावे आमाक एटार परिवर्ते दुटा चकुर प्रयोजन किय ओमर सूत्रटो लिखा या गणितिक भावे प्रकाश करा 2 मार्क्स आछे कुंडलित प्रभाव आविष्ट करा दुटा उपाय उल्लेख करा शक्तिर फाल उच्च दुटा विशिष्ट उल्लेख करा सौरकोष व्यवहारेर सुविधाসমূह की लिखिब दिछे नेक्स्ट चाबा इलेक्ट्रन स्थानान्तरणर जरियते सोडियम अक्साइडर गठन व्याख्या करा ए जगत थका आयनসমূह की नम्बर आछे 2+1 3 मार्क्स आछे मेन्डेलिभर पर्यावृत्त सूत्रटो लिखा मेन्डेलिभर पर्यावृत्त तालिकाखনৰ सफलताসমূह उल्लेख करा नेक्स्ट चाबा स्नायुकलाय पेशीय ज्वलन केनेक नियंत्रण करे बा मानुहर मस्तिष्कर प्रधान अंशসমূह उल्लेख करी प्रत्येकरे एकटाक कार्य लिखा इयात नम्बर आछे किमान 3 मार्क्स आछे नेक्स्ट चाबा दीर्घछेदत एपाह फुलर चित्र अंकन करी विभिन्न अंशসমূह चिन्हित करा 3 मार्क्स आछे मेन्डेले तेखेतर परीक्षार जोगेदी वंशानुक्रमिक भावे प्रवाहित चरित्रবিলাকৰ কোনটো প্ৰবাহী আৰু কোনটো অপ্ৰবাহী তাক কেনেকৈ নিৰ্ণয় কৰিছে 3 মাৰ্কছ আছে পোহৰৰ বিচ্ছন মানে কি প্লিজমৰ দৰে বগা পোহৰক বিচ্ছন দেখুৱাই ৰশ্মিচিত্ৰ অংকন কৰা 15 নং ৰোধৰ এটা বৈদ্যুতিক বাল্ব ব্যৱহাৰ ৰোধৰ এডাল পৰিবাহীৰ শ্ৰেণীবদ্ধ সঁজাত সংযোজিত কৰি 10 ভোল্ট বেটাৰীৰ সৈতে সংযোগ কৰা হ'ল এতিয়া বৈদ্যুতিৰ মুঠ ৰোধ উলিওৱা বৈদ্যুতিৰ মাজেৰে যোৱা প্ৰবাহ নিৰ্ণয় কৰা বৈদ্যুতিক বাল্ব আৰু পৰিবাহী দুইমূৰ বিভেদ উল্লেখ কৰা নেক্সট চাবা 33 নম্বৰ চাবা ফ্লেমিঙৰ বাহতীয়া নীতিটো লিখা বাণিজ্যিক মটৰৰ ক্ষমতা বঢ়োৱাৰ উপায়সমূহ নিৰ্ণয় কৰা নেক্সট এইবিলাকত নম্বৰ আছে 3 মাৰ্কস কৰি আছে জীৱ নিম্নীকৰণ পদাৰ্থ কাক বোলে জীৱ অনিম্নীকৰণ পদাৰ্থই পৰিৱেশত প্ৰবাহ পেলাব পৰা যিকোনো দুটা সমস্যা উল্লেখ কৰা বা পৰিস্থিতিতন্ত্ৰ কি পৰিস্থিতিতন্ত্ৰত বিয়োজকৰ ভূমিকা উল্লেখ কৰা নেক্সট চাবা 35 হালৰ সংশ্লেষণ মানে কি হালৰ সংশ্লেষণ কি এই প্ৰক্ৰিয়াত সংঘটিত হোৱা কাৰ্যসমূহ কি কি উদ্ভিদে কেনেদৰে কাৰ্বন ডাই অক্সাইড অপসাৰণ কৰি লিখা ইয়াৰ নম্বৰ আছে 1+3+1 5 নম্বৰ আছে হালৰ সংশ্লেষণ কি এই প্ৰক্ৰিয়াত সংঘটিত হোৱা কাৰ্যসমূহ কি উদ্ভিদে কেনেদৰে কাৰ্বন ডাই অক্সাইড অপসাৰণ কৰে লিখা मानुहर रेशनतंत्र अंशসমূহ नाम लिखा मुद्रा उत्पादन और बर्जन प्रक्रियार विषय लिखा 2+2+1 5 मार्क्स गाड़ीर पिछले चोरा दापोन हिसाबे उत्तल दापोन क्यों व्यवहार करा हय वाहन एखনৰ पिछले चोरा उत्तल दापोन एखনৰ भाज व्यासार्ध 6 सेन्टिमिटार दापोनखনৰ পৰা 10 মিটাৰ দূৰত্বত এখন ভাজ আছে ভাজখনৰ প্ৰতিবিম্ব স্থান প্ৰকৃতি আকৃতি আৰু প্ৰকৃতি নিৰ্ণয় কৰা ইয়াত নম্বৰ আছে 2+3 5 মাৰ্কছ আছে ছাত্ৰছাত্ৰীসকল এইখন হ'ল তিনিচুকীয়া জিলাত অনুষ্ঠিত হৈ যোৱা জেনেৰেল সায়েন্সৰ প্ৰিটেষ্ট পৰীক্ষাৰ প্ৰশ্ন কাকত তোমালোকে ইয়াৰ পৰা যথেষ্টখিনি উপকৃত হ'ব পাৰিবা আৰু তোমালোকে মোৰ এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা যাতে ইয়াৰ পিছৰ যিবিলাক ডিষ্ট্ৰিক্টৰ এক্সাম হ'ব সেইবিলাক ডিষ্ট্ৰিক্টৰ দিবলৈ চেষ্টা কৰিম তোমালোকে অতি সহজতে পোৱা ধন্যবাদ।